নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 20 নৱেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনা যোৱা গুৰুত্বপূৰ্ণ খবৰ, 140 কোটি ভাৰতীয়ৰ আশাত চেঁচা পানী ঢালিলে টীম ইণ্ডিয়াই। স্বপ্ন ভংগ হ'ল 140 কোটি ভাৰতীয়ৰ। ষষ্ঠবাৰলৈ বিশ্বকাপৰ খিতাপ দখল কৰিলে টীম অষ্ট্ৰেলিয়াই। 6 উইকেটত বিশ্ব ক্ৰিকেটত জয়লাভ টীম অষ্ট্ৰেলিয়াৰ। পুনৰবাৰ বিশ্ব জয় কৰি পুনৰ বিশ্ব চেম্পিয়ন হ'ল অষ্ট্ৰেলিয়া। ক্ৰিকেট অনুৰাগীসকলৰ আশাত চেঁচা পানী ঢালিলে। এইবাৰ ক্ৰিকেট অনুৰাগীসকলে মিছ কৰিছে এমএছ মহেন্দ্ৰ সিং ধোনীক। এমএছ ধোনীক বহুত মিছ কৰিছোঁ বুলি এজন ব্যক্তিয়ে লিখিছে। ধোনীয়ে ৰিক্স ল'ব পাৰে, এমএছ ধোনী থকা হ'লে আজি উইন হ'লো হয় বুলি মন্তব্য কৰিছে এগৰাকী ক্ৰিকেট অনুৰাগীয়ে। ইফালে টীম ইণ্ডিয়াৰ কাষত থিয় হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। ভাল খেলিছে টীম ইণ্ডিয়াই। এই মুহূৰ্তত আপোনালোকক দেখুৱাইছোঁ টীম ইণ্ডিয়ালৈ শুভেচ্ছা বাণী প্ৰেৰণ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। টীম ইণ্ডিয়াক টেলেণ্টেড আৰু ডিটাৰমিনেশ্যন তেওঁ আখ্যা দিছে আৰু ৱৰ্ল্ড কাপত তেওঁলোকে নিজৰ প্ৰতিভা দেখুৱাবলৈ সক্ষম হৈছে, ভাল খেলিছে বুলিও প্ৰাউড ফিল কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। টীম ইণ্ডিয়াৰ বেয়া দিনত তেওঁলোকৰ কাষত থাকিব লাগিব আৰু ভাল দিনত আমি আনন্দ কৰিব লাগিব, ইয়াই শিকাইছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। আজি টীম ইণ্ডিয়াই হাৰিছে, কাইলৈ জিকিব, কিন্তু ইয়াক লৈ দুখ প্ৰকাশ কৰি লাভ নাই। ভাৰতীয়ৰ মনত তথাপিও এটা আৱেগ আছে, অপেক্ষা, উৎকণ্ঠা, উৎসাহ আৰু সৰ্বশেষত নিৰাশা। ভাৰতৰ ক্ৰিকেট প্ৰেমীসকলৰ বাবে এটা দুঃস্বপ্ন হৈ ৰ'ব 19 নৱেম্বৰ 2023। ষষ্ঠবাৰৰ বাবে বিশ্বকাপৰ খিতাপ অৰ্জনত সফল হ'ল অষ্ট্ৰেলিয়া। গোটেই টুৰ্ণামেণ্টতে অপ্ৰতিৰোধ্য হৈ থকা ভাৰতীয় ক্ৰিকেট দলৰ মুখৰ পৰা ভাৰতৰ মাটিতেই বিশ্বকাপৰ খিতাপ কাঢ়ি নিলে অষ্ট্ৰেলিয়াই। 6 উইকেটত ভাৰতক পৰাস্ত কৰিলে কেংগাৰু বাহিনীয়ে। ভাৰতৰ সকলো ক্ৰিকেট অনুৰাগীয়ে ভাবিছিল যে 2003ৰ প্ৰতিশোধ লোৱা হ'ব 2023ত। কৰা হৈছিল বহু কল্পনা, বহু সমীক্ষা, বহুজনেই আকৌ বিচাৰি উলিয়াইছিল বহু কাকতালীয় সংযোগ। মেন ইন ব্লুৰ ওপৰত আছিল সকলোৰে বিশ্বাস। দিনৰ 2 বজাৰ লগে লগেই স্তব্ধ হৈ পৰিছিল ভাৰতৰ গতানুগতিক জীৱন। এদিনৰ বাবে যেন অঘোষিত বন্ধ উদযাপন কৰিছিল সমগ্ৰ ভাৰতবাসীয়ে। কিন্তু এই সকলোবোৰ অসাৰ কৰি ষষ্ঠবাৰৰ বাবে পুনৰ বিশ্বকাপ হাতত তুলি লৈছে অষ্ট্ৰেলিয়াই। চূড়ান্ত মেচত টছত বিজয়ী হৈ ফিল্ডিঙৰ সিদ্ধান্ত লৈছিল টীম অষ্ট্ৰেলিয়াই। অষ্ট্ৰেলিয়াৰ শক্তিশালী বলিং লাইন আপে বান্ধি ৰাখিছিল ভাৰতীয় বেটাৰসকলক। প্ৰথম ইনিংছত 50 অভাৰত 10টা উইকেট হেৰুৱাই 240 ৰাণ সংগ্ৰহ কৰিছিল ভাৰতীয় টীমে। আৰু ইয়াৰ বিপৰীতে কেংগাৰু বাহিনীয়ে 43 অভাৰতে 241 ৰাণ সংগ্ৰহ কৰি বিজয়ীৰ খিতাপ দখল কৰিবলৈ সক্ষম হয়। মাত্ৰ 4টা উইকেট হেৰুৱাই 6টা উইকেটত বিশ্ব বিজয়ীৰ খিতাপ দখল কৰে অষ্ট্ৰেলিয়াই। বিশ্বকাপৰ চূড়ান্ত মেচখনত ভাৰতৰ হৈ বিৰাট কোহলি আৰু কে এল ৰাহুলে অৰ্ধশতক অৰ্জন কৰাৰ বিপৰীতে অষ্ট্ৰেলিয়াৰ ড্ৰাভিছ হেড আৰু মামুচ লাবুছেনে শতক অৰ্জন কৰি দলটোক বিশ্বজয়ৰ সোৱাদ দিছে। পৰৱৰ্তী খবৰটো হৈছে বিশ্বকাপৰ মাজতে ইণ্ডিয়ালৈ ভাল খবৰ। 6 শতাধিক বিজেপিৰ নেতাকৰ্মীয়ে যোগদান কৰিলে কংগ্ৰেছত। দিল্লী আৰু দিছপুৰত থকা বিজেপি চৰকাৰৰ বিৰুদ্ধে বিজেপিৰ নেতাকৰ্মীয়ে এতিয়া ক্ষোভিত হৈ পৰিছে। এই ক্ষোভৰ বহিঃপ্ৰকাশ হিচাপে গেৰুৱা দল বিজেপি ত্যাগ কৰি কংগ্ৰেছত যোগদান কৰিছে। গেৰুৱা দল ত্যাগ কৰি সহ ভাৰতীয় জনতা পাৰ্টীৰ নেতাকৰ্মীয়ে কংগ্ৰেছৰ নীতি আদৰ্শক সমৰ্থন জনাই কংগ্ৰেছত যোগদান কৰিছে। ডিফু ক্লাবত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ উপস্থিতিত 6 শতাধিক বিজেপিৰ নেতাকৰ্মীয়ে কংগ্ৰেছ দলত যোগদান কৰে আৰু বিজেপিৰ ভোকাজান সমষ্টিৰ প্ৰাক্তন বিধায়ক জগত সিং ইংতিৰ দৰে নেতায়ো গেৰুৱা দলটোক চোকা ভাষাৰে সমালোচনা কৰি কংগ্ৰেছ দলৰ প্ৰতি সমৰ্থন আগবঢ়ায়। কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদত তুলিৰাম ৰংহাঙৰ নেতৃত্বত চলা 1000 কোটি টকীয়া কেলেংকাৰী তদন্ত বিচাৰি কোনো
সদুত্তর না পাই হ হ লোকে বিজেপি ত্যাগ করেছে কার্বি আংলং। কার্বি আংলং সাহিত্য সাহিত্য পরিষদর এসময়ের কার্যবাহী সদস্য প্রদীপ ডিফুসা আর কাথার বেড় লগতে ছয় শতাধিক নেতা কর্মী ভূপেন বরার নেতৃত্বর প্রতি সমর্থন জানায় কংগ্রেসত যোগ দিছে আর যথেষ্ট সংখ্যক মহিলা কর্মীও আছে। যি সময়ত বিজেপিয়ে নিজের রাজনৈতিক উদ্দেশ্য সিদ্ধির বাবে বিভিন্ন আত্মসহায়ক গোটর জড়িয়ে মহিলাসকলক ব্যস্ত করে রাখব বিচারিছে তেনে সময়তে কার্বি আংলংত শতাধিক মহিলাই বিজেপি ত্যাগ করে নিজের অসন্তুষ্টির বহিঃপ্রকাশ ঘটাইছে। প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরায় কংগ্রেসের নীতি আদর্শের ভারতীয় সংবিধানের মর্যাদা রক্ষার স্বার্থত কার্বি আংলংর সচেতন লোকসকলে বিজেপি ত্যাগ করে কংগ্রেসের যোগদান করা কার্যক আদরণি জানাইছে আর এই নেতাকর্মীসকলক কংগ্রেসের সমমর্যাদারে দলের নিষ্ঠাবান কর্মী হিসাবে কাম করবলে আহ্বান জানায়। আর একটা খবর হয়েছে বিশ্বকাপর 2023র ফাইনেলর বিশেষ অনুষ্ঠানলে কপিল দেবক নিমন্ত্রণ নিদিলে বিসিসিআই। ভারতীয় ক্রিকেট দলটোয়ে এতিয়ালৈকে দুবারক এদিনিয়া বিশ্বকাপর খিতাব দখল করেছে। কপিল দেবে 1983 সনত প্রথমবারের বাবে টিম ইন্ডিয়াক বিশ্ব চ্যাম্পিয়ন করার বিপরীতে 2011 সনত মহেন্দ্র সিং ধোনিয়ে দ্বিতীয়বারের বাবে দলীয় বিশ্ব চ্যাম্পিয়ন হয়েছিল। আইসিসি বিশ্বকাপ 2023র চূড়ান্ত খেলখনত ভারত আর অস্ট্রেলিয়ার মাজত অনুষ্ঠিত হয় আর এই খেলখনত ভারতের হয়ে প্রথমবারের বাবে বিশ্বকাপ জয় করা অধিনায়ক কপিল দেবক এই ম্যাচলে নিমন্ত্রণ জানা নহল। এতিয়া এই সন্দর্ভত আরম্ভ হয়েছে নতুন বিতর্ক। আহমেদাবাদের মোটেরা স্টেডিয়ামত বিসিসিআই প্রাক্তন বিশ্ব বিজয়ী সকল অধিনায়কক সন্মান জানার পরিকল্পনা করেছিল। অধিনায়কসকলক সন্মান জানার কার্যসূচী প্রথম ইনিংসর বিরতির সময়ত অনুষ্ঠিত হব লাগিছিল। এই অনুষ্ঠানের বাবে কপিল দেবক বিসিসিআই নিমন্ত্রণ করা নাই। আনহাতে কপিল দেবে 1983 সনের বিশ্বকাপ বিজয়ী দলটির অধিনায়ক আছিল। সংবাদ মাধ্যমের বাতরি দাবি করা হয়েছে যে কপিল দেবক ইয়ার বাবে নিমন্ত্রণ দিয়া হওয়া নাই। বিশ্বকাপের ফাইনেলের সময়ত কপিল দেবে এক বিবৃতি দিছে। কৈছে মোক মাতা নাই, সেইবাবে মই যোৱা নাই, মোর গোটেই 83 সনের দলটুক নিমন্ত্রণ করা হলে ভাল আছিল, কিন্তু বহুত কাম আর ব্যস্ততার বাবে মানুষে ফোন করবলে পাহরি যায়, গতি ঠিকই আছে। আর অবশেষত টিম ইন্ডিয়াই অস্ট্রেলিয়ার হাতত পরাজিত হওয়ার পাছতে এটা চর্চার কেন্দ্রবিন্দু হয়ে পড়ছে কপিল দেবর সেই বিবৃতি। কপিল দেবর এই বক্তব্যর পিছত বিতর্ক আর গভীর হয়ে পড়ছে। কপিল এজন বিশ্ব বিজয়ী অধিনায়ক, এনেক ফোন নকরাত যথেষ্ট অপমানজনক। যময়ত টিম ইন্ডিয়ার ক্রিকেট খেলার ভাল সুবিধা নাছিল, ভারতীয় ক্রিকেটে বোর্ডর হাততো ধন নাছিল, সেই সময়ত তেও দেশক বিশ্ব চ্যাম্পিয়ন করেছিল। এতিয়া এই বিশ্ব বিজয়ী অধিনায়কর হইতে বিসিসিআইর এনে আচরণ অতি নিন্দনীয়।